Namaskar, swagatam janaisu eya hol the prime show aru studio moi pranchal pratim hasorika prime show apnalokor babe ami eniso eta bishek bishoy prothom to bishoy hoise hetu issue 1 boli ami koisu karon ei bishoy tu hoise bharat borhor akhondotar hote jorito surakkhar hote jorito uttor pub bharat dakhalor bhoyankor blueprint rochona korise tia rongasine markin juktorashtor protirokkha bibhage bharatoloi jari korise ei khotorkobani kyonu bhutan nepal himantor sumbi upotyokat bhutanor bhumi dakhal korise ৰঙা সিনে ভাৰতলৈ সতৰ্কবাণী পেণ্টাগনৰ চিকেন নেকৰ ওপৰত চকু চীনৰ ভাৰতৰ মূল ভূখণ্ডৰ সৈতে উত্তৰ পূবক সংযোগ কৰি ৰখা চিকেন নেকৰ পৰা ৰঙা সিনৰ চকু মুঠি আঁতৰা নাই ইয়াৰ বিপৰীতে চিকেন নেক ৰূপে জনাজাত মাত্ৰ 20 কিলোমিটাৰৰ শিলিগুৰি কৰিডৰৰ ডিঙি চেপি উত্তৰ পূব দখলৰ উদ্দেশ্যে চীনৰ এক ভয়ংকৰ ব্লুপ্ৰিণ্ট ফাদিল কৰিছে মার্কিন যুক্তৰাষ্ট্ৰৰ প্ৰতিৰক্ষা বিভাগে মার্কিন কংগ্রেসৰ উছৰত হেহতিয়া কৈ দাখিল কৰা এখন প্ৰতিবেদনত দেশখনৰ প্ৰতিৰক্ষা বিভাগে ভূটান আৰু নেপালৰ মাজত থকা সুম্বি উপত্যকাত ভূটানৰ ভূমি দখল কৰি চীনে যিদৰে আন্তঃগাঁথনি নিৰ্মাণ কৰি আছে তাক লৈ ভাৰতক সতৰ্ক কৰি দিছে এতিয়া ভূটানৰ মাটিত চীনে ক্ৰমবৰ্ধমান তথা কৌশলগতভাৱে সীমা সলনি কৰি গৈ আছে ইয়াৰ লক্ষ্য এটাই শিলিগুৰি কৰিডৰৰ কিমান কাষ চাপিব পৰা যায় প্ৰসংগক্ৰমে উল্লেখ কৰিব পাৰি যে লাডাখ শিলিগুৰি কৰিডৰৰ উপৰি অৰুণাচল সীমান্ততো যোৱা বছৰ চীনে এশটা বৃহৎ ঘৰ নিৰ্মাণ কৰি নতুনকৈ এখন গাঁও সৃষ্টি কৰাৰ বাতৰিয়ে ইতিমধ্যে খলকনি লগাইছে ব্যুৰো ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট ড্ৰেগন বাহিনীৰ হ'ল ভয়ংকৰ ষড়যন্ত্ৰ আৰু উত্তৰ পূৰ্বাঞ্চলৰ প্ৰসংগ ইয়াত জড়িত হৈ পৰিছে সেয়েহে আমি সৰ্বপ্ৰথমে দ্য প্ৰাইম শ্বত এই ছেগমেণ্টটো আপোনালোকৰ বাবে আনিছোঁ অত্যন্ত গুৰুত্বপূৰ্ণ এটা বিষয় যিটো বিষয়ত হয়তো আলোচনা অতি দৰকাৰী সময় সাপেক্ষ আলোচনা কৰিবলৈ আমি আগবাঢ়িছোঁ আমাৰ সৈতে দুজন অতিথি উপস্থিত আছে ব্ৰিগেডিয়াৰ বলেন্দ্ৰ কুমাৰ গোস্বামী ডাঙৰীয়া আমাৰ সৈতে উপস্থিত আছে স্বাগতম জনাইছোঁ গোস্বামী ডাঙৰীয়া লগতে ৰাজনৈতিক বিশ্লেষক তথা সমাজৰ বিভিন্ন ক্ষেত্ৰত বিভিন্ন দিশত মাত মতা এগৰাকী ব্যক্তি প্ৰদ্যুম্ন গোস্বামী ডাঙৰীয়া আছে আমাৰ সৈতে মই স্বাগতম জনাইছোঁ দুগৰাকীৰ সৈতে আমি বিস্তৃত ৰূপত আলোচনা কৰিম মই প্ৰথমে ব্ৰিগেডিয়াৰ বলেন্দ্ৰ কুমাৰ গোস্বামী ডাঙৰীয়াৰ কাষলৈ যাব বিচাৰিছোঁ যিটো অত্যন্ত চিন্তনীয় কথা এফালে চীনে ধাৰাবাহিকভাৱে ষড়যন্ত্ৰ ৰচনা কৰি আহিছে 62 চনত তেতিয়া তেজপুৰলৈকে আহিছিলেই কিন্তু কিবা কাৰণত আমাৰ সৌভাগ্য আছিল তেতিয়া আমি ৰক্ষা পৰিলোঁ কিন্তু তাৰ পাছত এতিয়া সমগ্ৰ উত্তৰ পূৰ্বাঞ্চল দখলৰ এক ষড়যন্ত্ৰ ৰচনা কৰা হৈছে তাকো আমেৰিকাই এই প্ৰতিবেদনখন দিছে আপোনাৰ লগত কি কি ইনপুট আছে বাৰু চাওক চাইনা আমাৰ কাৰণে খুব ডাঙৰ এটা প্ৰত্যাহ্বান আৰু যেতিয়া 1949 ফাৰ্ষ্ট অক্টোবৰত তেওঁলোকে কমিউনিষ্ট পাৰ্টি তেওঁলোকৰ কমিউনিষ্ট পাৰ্টীয়ে পিপলছ ৰিপাব্লিক অফ চাইনা স্থাপিত কৰে তেতিয়াৰে পৰা আমালৈ এই বৰ্ডাৰৰ ওচৰত ভুমুকি আহি আছে আৰু 62টো এটা জ্বলন্ত উদাহৰণ দেখিছেই তাৰপিছতো এতিয়ালৈকে চলি আছে লাডাখত চলি আছে পিয়াংয়াং লেকত চলি আছে ডোকলাম যিটো আপুনি চুম্বি ভেলী বুলি কৈছে ছিকিমত তাত চলি আছে আৰু এতিয়া লেটলি অৰুণাচলত আজি বুলিয়েই নহয় 1986-87ত যেতিয়া চামদৰংচু ভেলীটো একেই প্ৰত্যাহ্বান একেই বৰ্ডাৰ ডিছপুট হৈছিল তাতে এটা ৱাংডুং বুলি এটা ছেক্টৰ আছে লুংৰলা ৰিজৰ্ট তাতে তেওঁলোকে আহি 86ত অকুপাই কৰি লৈছিল আৰু তেওঁলোকে এইটো এটা তেওঁলোকৰ চল একচুৱেলি অলপ অলপকৈ তেওঁলোক হৈছে সম্প্ৰসাৰণ লোভী দেশ এখন সম্প্ৰসাৰণ কৰিব খোজে বহুত বেলেগ বেলেগ কাৰণত তেওঁলোকে এইবিলাক কৰিব খোজে আৰু যিহেতু আমাৰ লগত আমাৰ শক্তিটো তেওঁলোকে বুজি পায় আৰু তেওঁলোকে ফুল ফ্লেজ যুদ্ধ আমাৰ লগত ইজিলি কৰিব নোৱাৰে সেইকাৰণে তেওঁলোকে দে ইঞ্চ ফৰৱাৰ্ড মানে একে অলপ অলপকৈ মাটি লৈ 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 প্ৰথমতে পাহাৰখনৰ পিছফালে থাকিব তাৰপিছত আগুৱাই আহিব আৰু লাহে লাহে কেম্প এটা পাতি তাৰপিছত সেইটো সম্প্ৰসাৰণ কৰি বেছি মাটি দখল কৰি আকৌ আগুৱাই যাবলৈ যত্ন কৰে এইটো হ'ল তেওঁলোকৰ টেকটিক্স গতিকে এইটোৰ পৰা আমি সদায় সাৱধান হ'ব লাগিব আমি খুব ভিজিলেণ্ট হ'ব লাগিব কাৰণ তেওঁলোকে এই যিটো তেওঁলোকৰ এইটো সংস্কৃতি হৈ গৈছে এইটো তেওঁলোকৰ এটা কালচাৰ হৈ গৈছে এইটো তেওঁলোকে এৰিব নোৱাৰে চাৰিওফালে তেওঁলোকৰ 14খন দেশৰ লগত তেওঁলোকৰ বৰ্ডাৰ আছে 14খনৰ ভিতৰত 15টা লেণ্ড ডিছপিউট আছে
মানে অলমোস্ট প্ৰত্যেকখন দেশৰ লগতে তেওঁলোকৰ ডিছপুট আছে, একচেপ্ট তেওঁলোকৰ হয়তো ফ্ৰেণ্ডলি দেশ যেনেকৈ পাকিস্তান আফগানিস্তান তেওঁলোকৰ লগত নাই, বাকী ইনক্লুডিং ৰাছিয়া সবৰে লগত সিহঁতৰ লেণ্ড ডিছপিউট আছে। কাৰণ তেওঁলোকৰ ষ্ট্ৰেটেজিটোৱে এইটো, অলপ অলপকৈ আগুৱাই লৈ বেছিকৈ ৰিয়েল এষ্টেট সম্প্ৰসাৰণ কৰা। এইবাৰ যি আগ্ৰাসী ৰূপ ধাৰণ কৰিছে, ভয় হৈছে বহুতৰে উত্তৰ পূৰ্বাঞ্চলৰ ক্ষেত্ৰত, এই ভয়টো এতিয়া অধিক হৈছে। কাৰণ আমি শিলিগুৰিৰ সেই চিকেন নেকৰ কথা কৈছোঁৱেই, যি অংশই, যি 20 কিলোমিটাৰ অংশই ভাৰতবৰ্ষৰ সৈতে আমাৰ যোগাযোগ ৰক্ষা কৰি আহিছে, আমাক একত্ৰিত কৰি ৰাখিছে, সেই অংশটো এতিয়া চকু, প্ৰদ্যুম্ন গোস্বামী ডাঙৰীয়া, সেই অংশটোত চকু ৰাখি চীনে সমগ্ৰ অংশটোক কাট কৰিব বিচাৰিছে, অসম উত্তৰ পূৰ্বাঞ্চলৰ সৈতে ভাৰতৰ আন প্ৰান্তক। সি মানে ভাবিবলৈ গ'লে এবাৰ গাৰ নোম সিঁয়ৰি উঠে। নাই ধন্যবাদ। কথাটো হৈছে কি, বিষয়টো খুব গুৰুত্বপূৰ্ণ, আৰু গুৰুত্বপূৰ্ণ মানে এই বিষয়টোৰ ওপৰত সঘনাই আমাৰ ষ্টেট মিডিয়াই নহয় নেশ্যনেল মিডিয়াটো খুব বেছি আলোচনা হোৱাৰ প্ৰয়োজন আছে। কিয় প্ৰয়োজন আছে আপোনাক মই কেইদিনমানৰ আগতে মই অৰুণাচল প্ৰদেশ গৈছিলোঁ, এই আপোনাৰ পূজা বন্ধত। অৰুণাচলৰ মই পাছিঘাট পাৰ হৈ যেতিয়া গৈ আছোঁ, যিমানকেইখন নদী দেখিছোঁ অৰুণাচলৰ নিচিনা এটা জেগাত, সেই নদীবিলাক সম্পূৰ্ণ শুকান, তাত আপোনাৰ এটা পানীৰ সৰু লেয়াৰো সেই নদীবিলাকৰ মাজত মই দেখিবলৈ পোৱা নাই। তেতিয়া আমি বহুতে কথা পাতিছোঁ, এতিয়া কথা পতাৰ ক্ষেত্ৰত কথাটো এনেকুৱা ধৰণৰ হয়, চীনত মানে হ'ল কি, আপোনাৰ যিটো টিবেটিয়ান প্লেট আছে তাক আমি থাৰ্ড প'ল বুলি কওঁ, সেই থাৰ্ড প'লৰ এটা গ্লেচিয়াৰৰ মানে ফ্ৰেছ ৱাটাৰৰ এটা সাংঘাতিক ৰিজাৰ্ভাৰ আছে, আৰু এই ৰিজাৰ্ভাৰটোক সিহঁতে নিজৰ সম্পত্তি বুলি ভাবি লয়, আৰু এই ৰিজাৰ্ভাৰটোৰ পৰা মানে আপোনাৰ 9খন দেশ, চীনে আপোনালোকে সকলোৱে জানে যে চীন দেশখনে আটাইতকৈ বেছি বৰ্ডাৰ শ্বেয়াৰ কৰিছে পৃথিৱীৰ ভিতৰত, যিমান দেশ আছে দেশবিলাকৰ ভিতৰত যিমান বৰ্ডাৰ শ্বেয়াৰ কৰা দেশ আছে, চীনৰে আটাইতকৈ বেছি বৰ্ডাৰ শ্বেয়াৰ কৰা দেশ আছে। তাৰে 9খন দেশৰ 7খন বিশেষকৈ চাউথ এছিয়ান নদী, সেই নদীকেইখন আপোনাক মই কৈ দিছোঁ, ইণ্ডাছ, গংগা, ব্ৰহ্মপুত্ৰ, ইৰাৱাদী, চালৱেন, য়াংটেজ আৰু মেকং, এই 7খন নদী, সেই যিটো থাৰ্ড পোল গ্লেচিয়াৰ আছে তাৰ পৰা 7খন নদীৰ পানী আপোনাৰ বৈ পেলাই আপোনাৰ 9খন কাণ্ট্ৰি আপোনাৰ বিশেষকৈ পাকিস্তান, ইণ্ডিয়া, বাংলাদেশ, ম্যানমাৰ, আপোনাৰ লাওছ, ভিয়েটনাম, ইয়াত বিভিন্ন এই নদীকেইখন সোমায়। আৰু এই নদীকেইখন যিহেতু এই গোটেই নেবাৰিং কাণ্ট্ৰিখনত সোমায়, গতিকে নেবাৰিং কাণ্ট্ৰিখনৰ আপোনাৰ যিটো ৱাটাৰ ইকনমিটো সিনে এনেকুৱাকৈ ভাবে যে আমি নিজৰ হাতত ৰাখিব পৰাটো আমি ৰাখিব পাৰোঁ। আৰু এইটো কথা আপুনি এটা কথা আচৰিত লাগে, এই যিখন গ্লেচিয়াৰটো আছে আপুনি বিশ্বাস নকৰিব, 718 বিলিয়ন কিউবিক মিটাৰ পানী, 700 যিবিলাক বিজ্ঞানৰ ছাত্ৰ বা বেলেগে এই মানে মানে ভলিউমটো অনুমান কৰিব পাৰিছে, 718 বিলিয়ন কিউবিক মিটাৰ পানী সেই গ্লেচিয়াৰকেইটাৰ পৰা সেই নৈকেইখনৰ মাজেদি বৈ আহে। যিকেইখন নৈ সম্পূৰ্ণ কণ্ট্ৰলটো চাইনাৰ হাতত থাকে, আৰু বিশ্ব আপুনি জানেনে, এই 9খন দেশ যদিও আছে, পাকিস্তান, আপোনাৰ ভিয়েটনাম, ভাৰতবৰ্ষ, এনেকৈ 9খন দেশ, যিহেতু 9খন দেশৰ 7খন নদীৰ কণ্ট্ৰলটো যিহেতু যদিও চীনৰ হাতত আছে, আটাইতকৈ আচৰিত হ'ব, 48% ৱাটাৰ কণ্ট্ৰল একমাত্ৰ ভাৰতবৰ্ষলৈ আহে। সেই গ্লেচিয়াৰটোৰ পৰা যিমানখিনি 718 বিলিয়ন কিউবিক মিটাৰ ৱাটাৰ, যি 7খন মানে আমি ব্ৰহ্মপুত্ৰৰ কথা কৈছোঁ, অকল ব্ৰহ্মপুত্ৰ নহয়, ব্ৰহ্মপুত্ৰ আপোনাৰ লোহিত যিখন ব্ৰহ্মপুত্ৰ আমাক লগ হৈছে, 48% ৱাটাৰ, 48% ৱাটাৰ একমাত্ৰ ভাৰতলৈকে আহে। আৰু এতিয়া কথাটো হৈছে, চীনৰ আটাইতকৈ যদি আপুনি নেবাৰিং কাণ্ট্ৰিবিলাকৰ ভিতৰত আটাইতকৈ বেছি শত্ৰুতা থকা বুলি ক'লে আপুনি ক'ব পাৰে বৰ্তমান ভাৰতবৰ্ষ, কিন্তু ভাৰতবৰ্ষৰ লগত এতিয়া 62 হ'ব নোৱাৰে, কাৰণ ইউনাইটেড নেশ্যনছে অন্ততঃ সেই কামটো অন্ততঃ 2খন কাণ্ট্ৰিৰ মাজত কৰিবলৈ নিদিয়ে আজিৰ তাৰিখত, 62 হ'ব নোৱাৰে আজিৰ তাৰিখত, গৈ পেলাই এটমিক বম্বিং হৈ পেলাই আমাৰ 2খন কাণ্ট্ৰিৰ মাজত এটাক হ'ব হোৱাৰ চান্সটো বৰ্তমান সময়ত বহুত কম। বিশ্বখন ইমান ডেভেলপিং হৈ আছে, ক'ভিডে গোটেই অৱস্থা বিশ্বৰ অৰ্থনীতি শেষ কৰিছে, তেনেকুৱা সময়ত তেনেকুৱা এখন ৱাৰ কোনেও এক্সপেক্টো নকৰে, আৰু অন্ততঃ ইউনাইটেড নেশ্যনছে, ৰাষ্ট্ৰসংঘই তেনেকুৱা এটা পৰ্যায়লৈকে যাবলৈ নিদিয়ে। গতিকে আমাক যদি মানে আপোনাৰ ডাউন কৰিবলগীয়া উপায় আছে, একমাত্ৰ আছে আমাৰ ৱাটাৰ ইকনমিটো চীনে কণ্ট্ৰল কৰিব লাগিব। আৰু চীনে কৰিছে, মই এটা প্ৰতিবেদন আছে মই দেখুৱাওঁ কথাখিনি কম, আৰু আপুনি ক'ব, আমাৰ সাংবাদিকক ক'ব, হয় সেই প্ৰতিবেদনটোৱে কাতি মাহতেই শুকাই গৈছে বৰলুইটৰ বুকু, বিভিন্নজনে সন্দেহ কৰিছে, আশংকা কৰিছে যে এতিয়া বালিচৰেৰে ইমূৰ সিমূৰ পাৰাপাৰ হোৱাৰ দিশে গতি কৰিছে নেকি বৰলুইট, কিন্তু কিহৰ বাবে, চীনৰ বাবে এইবোৰ হৈছে নেকি, প্ৰথমে প্ৰতিবেদনটো আপোনালোকে চাই লওক। ব্ৰহ্মপুত্ৰৰ পানী শুকাই বালিচৰৰ পৰিসৰ বৃদ্ধি, পূৰ্বৰ তুলনাত কিয় কমিছে লুইটৰ পানী, চীনৰ হেন চকু পৰিছে নেকি জীৱনদায়িনী লুইটত, ভাতে নোৱাৰি মাতে মৰাৰ ষড়যন্ত্ৰত নামিছে নেকি চিৰবৈৰী চীন,
কাতি মাহতে বৰলুইটৰ বুকুত নাই পানী। বালিচৰেৰে ইমূৰ সিমূৰ পাৰাপাৰ হোৱাৰ দিশে গতি কৰিছে বৰলুইট। নদী পাৰতে ডাঙৰ হোৱা, মানে সৰুৰ পৰা ইয়াতে ঘৰ আমাৰ। কিন্তু এনেকুৱা এই কাতি মাহত যে ইমান পানী শুকালে, তো আগতে তেনেকুৱা দেখা নাছিলোঁ, এইবাৰ প্ৰথম হৈছে। ইয়াৰ পৰা কিবা চাইনাই কিবা কৰিছে নেকি এইটো অনুভৱ হয়। চীনত নিৰ্মিত ১৮টাকৈ নদী বান্ধৰ বাবে নেকি এইবেলি বাৰিষা ব্ৰহ্মপুত্ৰৰ বুকু হৈ পৰিল খালী। অভাৱনীয়ভাৱে বৰলুইটৰ পানী কমি যোৱাৰ বাবেই গুৱাহাটী উত্তৰ গুৱাহাটীৰ মাজত চলাচল কৰা ফেৰী সেৱাত ব্যাঘাত জন্মি আহিছে। চাইনাই যে বান্ধ দিব ওলাইছে, সেই বান্ধটোত কিবা কাৰণে আমাৰতো বাধা দিবই পৰা নাই আৰু নদী বান্ধটো হৈয়ে আছে। হা, এইবিলাকৰ কাৰণে পানীটো বহুতো নদীখন, আৰু যদি বহুতো নদীখন কিবা কাৰণে শুকাই গৈ এনেকুৱা পানীৰ ব্যৱস্থা হয়, তেতিয়ালৈ কিন্তু বৰ ডাঙৰ কথা হ'ব। তাৰমানে অসমীয়া জাতিৰ আয়ুস ৰেখা ব্ৰহ্মপুত্ৰৰ বিনাশক লৈ মুঠেই চিন্তিত নহয় অসম তথা ভাৰত চৰকাৰ। ভয়াৱহ দিনৰ আগমনৰ আশংকাত ত্ৰস্তমান এতিয়া প্ৰতিজন অসমীয়া। কিন্তু এই সৰ্বনাশী ইংগিতৰ পিছতো নীৰৱ নিবাদ গুৱাহাটী IIT-ৰ বিজ্ঞানী। এতিয়ালৈ তেনে কোনো পৰীক্ষা নিৰীক্ষাও হোৱা নাই ব্ৰহ্মপুত্ৰত। নীৰৱ ব্ৰহ্মপুত্ৰৰ জল পৰীক্ষণ কৰা ব্ৰহ্মপুত্ৰ বোৰ্ড IIT-ত আমাৰ গৱেষকবিলাক আছে, বৈজ্ঞানিকবিলাক আছে, ভাবক আমিতো এই বিষয়ত নাজানিলেও আমিতো ক'ব পাৰিছোঁ। আমাৰ অভিজ্ঞতাই দি পানী বহুত শুকাই গৈছে, ঘাটবিলাকত আমাৰ যাব নোৱাৰি, অহা যোৱা কৰিব নোৱাৰি। পানী, নদীৰ পানী ইমান পৰিমাণত শুকাই গৈছে আমি কোনোদিনে দেখাই নাই। তাৰমানে এনেকুৱা উত্তৰ গুৱাহাটীৰ পৰা ৰন্তু বৈশ্য, News18 অসম নৰ্থ ইষ্ট। ৰন্তু বৈশ্য আমাৰ সৈতে বৰ্তমান ফোন লাইনত আছে। ৰন্তু, প্ৰতিবেদন আপুনি যুগুতালে আমি দেখিলোঁ, দৰ্শকেও দেখিলে, কিন্তু চিন্তনীয় কথাটো হ'ল আপুনি প্ৰায় নদীৰ কাষত যায়, বিভিন্ন খবৰ সংগ্ৰহ কৰে আৰু স্থানীয় লোকসকলৰ সৈতে যোগাযোগত থাকে। ইয়াৰ পূৰ্বে এনেধৰণৰ ছবি কাহিনীও দেখিবলৈ পোৱা যোৱা নাছিল নেকি কাতি মাহত? হয় প্ৰাঞ্জল, এক ভয়ানক খবৰ। ব্ৰহ্মপুত্ৰৰ জলৰাশি ভয়ানকভাৱে হঠাৎ কমি গৈছে আৰু গোটেই ব্ৰহ্মপুত্ৰত, বিশেষকৈ গুৱাহাটীৰ যি ব্ৰহ্মপুত্ৰৰ নদীৰ মাজত বৃহৎ বৃহৎ বালিচৰ পৰিছে আৰু যাৰ বাবে ফেৰী সেৱা পৰ্যন্ত বাতিল কৰিবলগীয়া হৈছে অথবা স্থানান্তৰ কৰিবলগীয়া হৈছে। আভ্যন্তৰীণ জল পৰিবহণ বিভাগেও বিপদত পৰিছে, যিহেতু হঠাৎ এনেধৰণৰ হঠাৎ পানীৰ স্তৰ কমি গৈছে আৰু ইয়াৰ বাবে যথেষ্ট চিন্তিত হৈছে স্থানীয় লোকসকলো। এনেধৰণৰ ঘটনা কাহিনীও ঘটা নাছিল প্ৰাঞ্জল। আচলতে এই সময়ত ফেৰী চলাচল খুব সুকলমে চলি আছিল আৰু এতিয়া দেখা গৈছে যে ব্ৰহ্মপুত্ৰৰ সমগ্ৰ বুকুতে এতিয়া বালিচৰ পৰিছে আৰু এটা ভয়াৱহতাৰ ইংগিত যেন বহন কৰিছে, কিয়নো শেহতীয়াকৈ যি চীনৰ প্ৰায় 16টাতকৈ অধিক যি নদবান নিৰ্মাণ কৰা বুলি জানিব পৰা গৈছিল, তাৰ প্ৰভাৱ হ'ব পাৰে বুলি বহুতেও ঠাৱৰ কৰিছে আৰু তাকে লৈ এতিয়া চিন্তিত হৈছে। যদিহে এই ধৰণৰ নদী বান্ধৰ বাবে এই পানী কমি গৈছে, তেতিয়াহ'লে গোটেই ব্ৰহ্মপুত্ৰ উপত্যকাৰ লোকসকলেই নহয়, আচলতে বাংলাদেশৰতো কিছু সকলো বাংলাদেশৰ লোকো চিন্তাগ্ৰস্ত হৈ পৰিব, কিয়নো এই ব্ৰহ্মপুত্ৰ জলৰাশিৰ ওপৰতে জীৱন জীৱিকা সভ্যতা জীয়াই থাকে আৰু এয়া যদি সঁচাকৈ পৰিকল্পনা হয় চীনৰ, তেতিয়াহ'লে যথেষ্ট চিন্তনীয় বিষয়। আৰু ক'ব লাগিব যে এইবেলি বাৰিষাৰ সময়ত ব্ৰহ্মপুত্ৰৰ দুয়োপাৰে পানী উপচি থাকে, কিন্তু এইবেলি ব্ৰহ্মপুত্ৰৰ যি জলৰাশি এইবাৰ যি পাৰলৈ উঠিবলৈ সক্ষম নহ'ল আৰু বানপানীও বিশেষভাৱে এইবাৰ দেখা নগ'ল, এই লৈ যথেষ্ট চিন্তিত হৈছে স্থানীয় যি লোকসকল। আৰু বিশেষকৈ আচলতে এই বিষয়টো যথেষ্ট চিন্তাৰ বিষয় আছিল, কিন্তু আমাৰ সমীপৰে যি গুৱাহাটী IIT আছে এই বিষয়েও আমি কোনো ধৰণৰ পৰীক্ষা নিৰীক্ষা বা কোনো ধৰণৰ মতামত প্ৰকাশ কৰা দেখা নাই। আৰু আচলতে চীনে এই ধৰণৰ জলৰ নাটনিৰে এনেধৰণৰ পৰিকল্পনা কৰিব পাৰে, ভাৰতৰ অৰ্থনীতি, ভাৰতৰ জীৱন জীৱিকা ধ্বংস কৰাৰ পৰিকল্পনা হ'ব বুলি বহুতে ধাৰণা কৰিছে। আমি মতামত বিভিন্নজনৰ পৰা লৈছিলোঁ আৰু প্ৰত্যেকে চিন্তিত হৈছে আচলতে এয়া চাইনাৰ কূটনীতি হ'ব পাৰে, যিকোনো প্ৰকাৰে ভাৰতক নিষেধ কৰাৰ পৰিকল্পনা হ'ব পাৰে আৰু সেয়া যেন সকলোৱে মত প্ৰকাশ কৰিছে। আৰু এইবেলি যথেষ্ট অইন বছৰতকৈ যথেষ্ট পানীৰ স্তৰ কমি গৈছে আৰু বিশেষকৈ নৱেম্বৰ মাহতে এই অৱস্থা হৈছে, যিটো অৱস্থা জানুৱাৰী ফেব্ৰুৱাৰী মাহতো নহয় কিন্তু নৱেম্বৰ মাহতে এনেকুৱা এটা অৱস্থা হোৱাকৈ সকলো চিন্তিত হৈ পৰিছে। আৰু এটা সঁচাই চিন্তাৰ বিষয়, যদিহে এই ধৰণৰ পৰিকল্পনা হয় চীনৰ, তেতিয়াহ'লে সমগ্ৰ ভাৰতবৰ্ষ বা বাংলাদেশ সকলো ইয়াৰ প্ৰভাৱ নিশ্চয় পৰিব আৰু সঁচাকৈয়ে এক ভয়ানক খবৰ। নিশ্চয় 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 ৰন্তু বৈশ্য, আশংকাত ত্ৰস্তমান হৈছে এতিয়া সৰ্বসাধাৰণ। মই ব্ৰিগেডিয়াৰ বলেন্দ্ৰ কুমাৰ গোস্বামী ডাঙৰীয়াৰ কাষলৈ গৈছোঁ। আশংকাৰ এই সময়ত কি এটা সমাধান সূত্ৰ ওলাব পাৰে, চৰকাৰে বা সেনাবাহিনীয়ে কি পদক্ষেপ ল'ব পাৰে বাৰু? এইখিনিতে মই অকণমান পিছলৈ যাব খুজিছোঁ। অলপ এই নদীৰ যিটো পানী শুকোৱাৰ কথা কৈছে, যিটো এটা
এটা দুর্যোগ এটা হয়েছে প্রাকৃতিক দুর্যোগ আমার কারণে সেইটোর অকমান ব্যাকগ্রাউন্ডত যাব খুঁজছো যে চাইনা হল এখন স্বার্থলভী দেশ তেওঁলোকে নিজের স্বার্থর বাইরে অন্যর ভালোর কথা একোয়ে ভাবিব নারে তেওঁলোক মোক সব তেওঁলোককেই লাগে বাকি সব বরবাদ হয়ে যাওক বা বিপদত পড়ক তেওঁলোকে এইবিলাক একোয়ে চিন্তা নকরে যেতিয়া এই বান্ধবিলাক বনাইছিল উপরত চাইনায় নিজের ফালে ব্রহ্মপুত্রর পানিয়ে হোক বা আন নদীবিলাকর বান্ধবিলাক তেতিয়া আমি ইন্টারন্যাশনাল কোর্ট অফ জাস্টিসত যাব লাগিছিল আর গৈ আমি এইটো প্রটেস্ট করব লাগিছিল কারণ ইন্টারন্যাশনাল কোর্ট অফ জাস্টিসত এটা নিয়ম আছে যদি কোনোবাই অলরেডি প্রজেক্ট বনাইছে আর তাত গৈ যদি তার উপরত আপস্ট্রিমত কোনোবাই বেলেগে বনায় তেতিয়াহলে আমি কমপ্লেইন করব পারো কিন্তু যদি আমি তলত বনাই নাই আর উপরত বনাইছে তেনহলে আমি ইন্টারন্যাশনাল কোর্ট অফ জাস্টিসত যাব নালাগে আমি আমার হাইডেল প্রজেক্টবিলাক চাইনার লগে লগে আমিও আরম্ভ করে দিয়া হলে বোধে এই যেটো একটা প্রবলেম আইছিল এইটো কিছু হয়তো সমাধান হব পারিলে হয় কিন্তু যেহেতু আমি একোয়ে করা নাই ডাউনস্ট্রিমত গতি সেই একটা পয়েন্ট একটা আহি আছে যে আমি ইন্টারন্যাশনাল কোর্ট অফ জাস্টিসত যাবই নোৱাৰো এইটোৰ কারণে প্রদ্যুম্ন গোস্বামী ডাকুরিয়া না চাওক চাইনাই বেসিক্যালি আমার উপর যেটা অর্থনৈতিক আগ্রাসন করেছে নদীর উপর তেওঁলোকৰ আধিপত্যতার কথা যি কই পেলাই কৈছে তেওঁলোকে তিনটা প্রকারে আমার উপর মানে আপনার এক্সপ্লয়েটটো কৰিব পাৰে প্রথম কথাটো হল কি তেওঁলোকে নদীটোক আপনার ডাইভার্ট কৰিব পাৰে বা ব্লক কৰিব পাৰে আর এইটো তেওঁলোকে কৰিছে এইটো কৰিছে ইন্টারেস্টিং কি চাইনা দুটা সাংঘাতিক ডাঙৰ প্রজেক্ট চলি আছে এটা হৈছে সাউথ নর্থ ওয়াটার ডাইভার্সন প্রজেক্ট আর এটা হৈছে ওয়েস্ট ইস্ট পাওয়ার ট্রান্সফার প্রজেক্ট এই প্রজেক্ট দুটার উপর ভিত্তি করে চাইনাত ইমান বেশি ড্যাম হয়েছে আর নদীবিলাক ডাইভার্ট করার এনেকা একটা সিস্টেম লৈছে যার ফলটো আমি নর্থ ইস্টার্ন রিজনে বিশেষ অরুণাচলের সেই নদীকিখনে দেখবলে পাইছো দ্বিতীয়তে 2011-15 একটা 5 ইয়ার্স প্লেনিং আছিল 5 ইয়ার্স প্লেনিংত করেছিল কি 120 গিগাওয়াট ইলেকট্রিসিটি প্রডাকশনের চাইনার একটা প্ল্যান আছে 120 গিগাওয়াট ইলেকট্রিসিটি প্রডাকশনের প্ল্যানটোলকে ইমান হাইড্রো প্রজেক্ট তাদের করেছে যার ফলে নদীবিল ব্লক হয়েছে আর আপনি ব্রহ্মপুত্র যদি কথা কৈছে আপনি আটাইতক শুনিলে আচরিত হব যে এটা টেকনিক ডাইরেকশনাল ব্লাস্টিং টেকনিক ডাইরেকশনাল ব্লাস্টিং টেকনিকর নিচিনা একটা টেকনিক ইউজ করে ব্রহ্মপুত্র নর্থ পার্টটো ডাইভার্ট করে অরুণাচলত সোমার আগতে চাইনালে লৈ যাবলৈ বিচাৰিছে মানে ইউ বুলি কয় সেইখিনি জায়গা একজেক্টলি গোটেই টেকনিক্যাল মানুষে খুব বেশি ভালকে কব পাৰিব কথাটো মানে আপনার ডাইরেকশনাল ব্লাস্টিং টেকনিক এই টেকনিকটি ইউজ করে অরুণাচলত সোমার ঠিক আগে আগে ব্রহ্মপুত্র নর্থ পার্টটুক ডাইভার্ট করে পেলায় চীনের বেলেগ একটা জায়গালে ডাইভার্ট করে লৈ যাব এটো আজি নহয় বহুদিন আগতে বহুদিন আগতে করেছে যার ফলটো আমি ব্রহ্মপুত্রর পানি কমি গেছে তেওঁলোকে কাম করে গৈ আছে আর একটা নেক্সট ইন্টারেস্টিং কথা কি দুই নম্বরটা টেকনিক তিনটা প্রকারে তেওঁলোকে করে আমার উপর যেটো ওয়াটার এক্সপ্লয়টেশন হয় পানির অর্থনীতিটুক আমার এক্সপ্লয়টেশন করে এইটো আপনার প্রথম কথাটা হল কি তেওঁলোকে পানিটো ব্লক করে বা ডাইভার্ট করে দ্বিতীয় একটা সাংঘাতিক কথা এটা করে কি তেওঁলোকে সেই নদীবিলাকত পলিউটেন্ট এৰি দিয়ে পলিউটেন্ট আপনার সেই নদীবিলাকত আপনার কি হয়েছে আপনার চিয়াং আর লোহিত চিয়াং আর লোহিত আমার লগ লাগি পেলাই ব্রহ্মপুত্রখন হয়েছে তাত আপনার কৈছে কি যে 2017 চনত চিয়াং আর লোহিতর পানি হঠাৎ একদম মাদি ওয়াটার খুব বোকা পানি আর কলা পানি আহি গেছিল তার ফলত কি হয়েছিল চিয়াং ভেলিত একদম এগ্রিকালচার বিলাক অবস্থা নিকিয়া হয়ে গেছিল আমার কৃষি শস্য উৎপাদন যেটা চিয়াং ভেলিত হয়েছিল চিয়াং ভেলিত কৃষি শস্য উৎপাদনের আমার এক্সপ্লয়েট করা একটা টেকনিক আর থার্ড টেকনিকটি হয়েছে যেহেতু গোটে গ্লেসিয়ার রিজার্ভার তাত আছে তাত 718 বিলিয়ন কিউবিক মিটার পানির স্টোরেজটো আছে গতি তাত ড্যাম আছে তাত আমার দরজা খুলি দিব পৰা পানির একটা ব্যবস্থা আছে গতি আমার ডাউন স্ট্রিমের গোটে ফ্লাডটো কন্ট্রোল করবে পাৰে গতি আমাক যদি ইকোনমিক্যালি ব্রেকডাউন করিম বুলি ভাবে সেই ফ্লাডটো কন্ট্রোল করেও আমাক ইকোনমিক্যালি ব্রেকডাউন এটা অসম সরকারে ভারত সরকারে কি করব সব এই কথাটো অসম সরকারটো কোনো কথাই নাই অসম সরকারে নিজাববিয়ে কি একো কৰিবই নোৱাৰে মই যিমান দূৰ বুজি পাওঁ এই কথাটো ভারত সরকারে সেই ইন্টারন্যাশনাল কোর্ট অফ জাস্টিসত যদি বিষয়টো নি চাইনাক যদি কন্ট্রোল নকৰে এই বিষয়টোৰ ওপৰত যদি হস্তক্ষেপ নকৰে অকল আমিয়ে নহয় পাকিস্তান অকুপাইড কাশ্মীরতো চাইনার যিকেইখন নদী গৈছে তেওঁলোকে এতিয়া পাকিস্তানৰ লগত ৰিলেচনটো ভাল হৈ আছে পাকিস্তানে হয়তো চাইনাৰ লগত এইবিলাক কথাৰ কাৰণে ৰিলেচনটো ভাল কৰিছে পাকিস্তান অকুপাইড কাশ্মীৰত যিকেইখন নদী গৈছে সেইকেইখনৰ ইকনমিটো চাইনাৰ হাতত ম্যানমাৰৰ নদীকেইখনৰ ইকনমিটো চাইনাৰ হাতত লাওছৰটো চাইনাৰ হাতত ভিয়েটনামতো চাইনাৰ হাতত গতিকে এই গোটেই নদী ইকনমিটো এতিয়া আপুনি বেলেগ কথা বাদ দিয়ক আমার বিশেষকে নর্থ ইস্টার্ন রিজন অরুণাচল এইবিলাক আমার হয়েছে নদী সভ্যতা আমার নদীর উপর এটা হচ্ছে খুব গরিষ্ঠ সংখ্যক অর্থনীতি আমার নদীর উপর নির্ভর করে বহুত আমার বিশেষকে খেতি প্রধান দেশ
এই খেতি প্ৰধান দেশখিনিৰ ওপৰত এই মানুহখিনি শস্যৰ ওপৰত মাছৰ ওপৰত জীয়াই থকা মানুহখিনিক যদি নদী পানীৰে মাৰিব বিচাৰে পানী কমাই মাৰাই হওক তেওঁলোকে নদী ব্লক কৰি বা তেওঁলোকে ফ্লাড কণ্ট্ৰল কৰি ফ্লাড এক্সেছিভ ফ্লাড সৃষ্টি কৰি পেলাই বায়ুবেলা আপোনাৰ বানপানীৰ যোগেদি মাৰাই হওক এই কথাখিনি যদি চলি থাকে আৰু এই কথাটো যদি ইণ্টাৰনেশ্যনেল কোৰ্ট অফ জাষ্টিছে আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ত বিষয়টোক উত্থাপন কৰি এতিয়াই ছেটেলমেণ্ট এটা নকৰে অনাগত বিশ বছৰৰ পিছত মই কোৱা নাই যে দুব এতিয়াও আজি মই অক্টোবৰ মাহত অৰুণাচলৰ এখন নদীটো পানী নাই ঠিকে মই ব্ৰিগেডিয়াৰ বৰেন্দ্ৰ কুমাৰ গোস্বামী ডাঙৰীয়া কাষলৈ গৈছোঁ এতিয়া ইণ্টাৰনেশ্যনেল কোৰ্ট অফ জাষ্টিছলৈ যোৱাৰ সময় সমাপ্ত হৈছে বুলি আপুনি এটা ইংগিত দিছে মানে শেষ হৈ আহিছে এতিয়া একেবাৰে সময় নাই নেকি আমাৰ নহয় সেইটোও নহয় এইটো আমাৰ ডিপ্ল'মেচিৰ ওপৰত ডিপেণ্ড কৰিব আমি যদি জাষ্টিফাই কৰিব পাৰোঁ যে এখন দেশ ধ্বংস হ'ব বিকজ কাৰণ আমাৰ পানীৰ নাটনি হ'ব আৰু পানীৰ ওপৰতে বহুতবিলাক প্ৰজেক্ট আমাৰ ডিপেণ্ড কৰে আমি এখন এগ্ৰিকালচাৰ প্ৰাধান্য দেশ গতিকে আমাক পানীৰ আৱশ্যক আৰু বিশেষকৈ নৰ্থ ইষ্টত গতিকে এই কিছুমান জাষ্টিফিকেশ্যন লৈ যদি ষ্ট্ৰং জাষ্টিফিকেশ্যন আমি গৈ ইণ্টাৰনেশ্যনেল কোৰ্ট অফ জাষ্টিছত যাব পাৰোঁ আৰু আমাৰ কথা তেওঁলোকে যদি আমি জাষ্টিফাই কৰি তেওঁলোকক শুনাব পাৰোঁ মই এটা আশা দেখোঁ তেতিয়াও অল্ডো মানে এই হোৱা নাই অল্ডো মই আৰু ভাবোঁ যে আমি এই যিটো বস্তু তেওঁলোকে কৰিলে আমিও কিছু এতিয়াও চাগে তেখেতে ভালকৈ বেছি ভালকৈ ক'ব পাৰিব এতিয়াও চাগে কিছুমান আমি হাইড্ৰেল প্ৰজেক্ট জাগাই জাগাই আমি এতিয়াও কৰিব পাৰোঁ আৰু সেইবিলাকৰ পৰা আমি বহুতখিনি লাভৱান হ'ব পাৰোঁ আমাৰ ইলেক্ট্ৰিচিটি সদায় ডেফিচিয়েণ্ট আপুনি জানেই গতিকে বহুত ক্ষেত্ৰত এগ্ৰিকালচাৰ হওক পাৱাৰ ছেক্টৰ হওক যিকোনো এইবিলাকত আমি লাভৱান হ'ব পাৰোঁ আৰু আটাইতকৈ ভয় লগা হৈছে যদি তেওঁলোকে পানী এৰি দিয়ে যিটো ফ্লাড ছিটুৱেশ্যন হ'ব সেইটো আমি কেনেকৈ কণ্ট্ৰল কৰোঁ সেইটো বিষয়ে ভাবিব লাগে আমি ইণ্টাৰনেশ্যনেল যিবিলাক এক্সপাৰ্ট আছে সেইবিলাকৰ পৰা আমি সহায় ল'ব লাগে কাৰণ এইটো এটা বৰ ভয়াৱহ অৱস্থা হ'ব যেতিয়া তেওঁলোকে এৰি দিব ড্ৰাই হোৱাৰ পৰা যিমান ক্ষতি নহয় তাতকৈ যদি অভাৰ ফ্লাডিং হয় তেতিয়া আমাৰ ক্ষতিটো আৰু বহুত ইতিমধ্যে চীনে লাইন অফ এক্সুৱেল কণ্ট্ৰলৰ সকলো নীতি নিয়ম ভংগ কৰিছে ভৰিৰে মোহাৰিছে অৰুণাচলৰ ভাৰতৰ ভিতৰলৈ সোমাই আহি অৰুণাচলত গাঁও নিৰ্মাণ কৰিছে 101টা ঘৰ তাত নিৰ্মাণ কৰিছে যাৰ উপগ্ৰহীয় আলোকচিত্ৰ ইতিমধ্যেই মাৰ্কিন প্ৰশাসনে দিছে ভাৰতৰ হাতত এতিয়া এই বিষয়টো কেনেধৰণে নিষ্পত্তি হয় তাৰ ওপৰতে সকলোৱে দৃষ্টি নিবদ্ধ থাকিব কিন্তু উত্তৰ পূৰ্বাঞ্চলক লৈ যে ভয়ংকৰ পৰিকল্পনা চীনে ৰচনা কৰিছে সেয়া নিশ্চিত ইয়াৰ পূৰ্বেও আমি নিউজ18ত এই কথাটো উল্লেখ কৰিছিলোঁ আৰু এইবাৰ বাস্তৱত আমি প্ৰমাণিত হোৱা দেখিবলৈ পাইছোঁ মই দুয়োগৰাকী অতিথিকে অশেষ ধন্যবাদ জ্ঞাপন কৰিছোঁ এইখিনিতে আমি চমু বাণিজ্যিক বিৰতি ল'ম বিৰতিৰ পাছতেই উচ্ছেদ কাৰ্য আজি চলিল সেই উচ্ছেদ কাৰ্যৰ কিছু শেহতীয়া আপডেট আপোনালোকৰ বাবে লৈ আহিম স্বাগতম আপুনি চাই আছে দ্য প্ৰাইম শ্ব' আজিৰ দিনটোৰ আন এক গুৰুত্বপূৰ্ণ খবৰ যিটো হৈছে গৰুখুটিৰ পিছত এইবাৰ লামডিং সংৰক্ষিত বনাঞ্চলত চলিল প্ৰশাসনৰ উচ্ছেদ অভিযান নিৰাপত্তাৰক্ষীৰ বৃহৎ দল মোতায়েন কৰি চলোৱা উচ্ছেদৰ সময়তে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই বিস্ফোৰক মন্তব্যও প্ৰদান কৰিলে নজৰুল নামৰ এজন বিশেষ ব্যক্তিৰ নেতৃত্বতেই লামডিং বনাঞ্চলত চলিছিল এই ভূমিদখল প্ৰথমে প্ৰতিবেদন চাওক তাৰ পাছতে আমি পোনপটীয়া সম্প্ৰচাৰ আগবঢ়াম লামডিং বনাঞ্চল বেদখলৰ আঁৰত নজৰুল নজৰুলে লৈ আহিছিল সংখ্যালঘু লোকক নজৰুলৰ বিৰুদ্ধে এজাহাৰ দাখিল কিন্তু কোন এই দখলদাৰীৰ খলনায়ক নজৰুল গৰুখুটিৰ পিছত এইবাৰ লামডিং সংৰক্ষিত বনাঞ্চলত চলিল চৰকাৰৰ উচ্ছেদ অভিযান নিৰাপত্তাৰক্ষীৰ বৃহৎ দল মোতায়েন কৰি পুৱাৰে পৰা হাতী জেচিপিৰ সহায়ত চলিল উচ্ছেদ শান্তিপূৰ্ণ উচ্ছেদ অভিযানৰ পূৰ্বেই একাংশ বেদখলকাৰী এৰিছে বনাঞ্চলৰ ঘৰ দুৱাৰ কিন্তু বছৰ বছৰ ধৰি চলি অহা এই বেদখলৰ খলনায়ক হৈছে নজৰুল নামৰ এজন বিশেষ ব্যক্তি যিয়ে বিভিন্ন জিলাৰ পৰা লৈ আহিছিল সংখ্যালঘু লোকক নজৰুলৰ নেতৃত্বত চলা এই বেদখলত সহযোগ কৰিছিল বহু চৰকাৰী লোকে লামডিঙত চলা উচ্ছেদৰ মাজতে এই বিস্ফোৰক মন্তব্য মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ গোটেই লামডিং ফৰেষ্টখন হাফ অফ দ্য লামডিং ফৰেষ্ট এনক্ৰোচ কৰি লৈছিল যেতিয়া আমি মানুহবিলাকক সুধিলোঁ আপোনালোক ক'ৰ পৰা আহিছিল বোলে আমি নগাঁৱৰ পৰা আহিছিলোঁ বৰপেটাৰ পৰা আহিছিলোঁ ধুবুৰীৰ পৰা আহিছিলোঁ বোলে কিয় আহিছিল আপোনালোক বোলে আমাক নজৰুলে লৈ আহিছে লগত আমাৰ ডিপাৰ্টমেণ্টৰো মানুহ থাকিব নহ'লেতো অকলে নোৱাৰে ইতিমধ্যে নজৰুলৰ বিৰুদ্ধে গোচৰ ৰুজু কৰি গ্ৰেপ্তাৰৰ নিৰ্দেশ দিছে মুখ্যমন্ত্ৰীগৰাকীয়ে নজৰুলক গ্ৰেপ্তাৰৰ পিছতেই মুখা খোল খাব বহু চৰকাৰী আমোলা বিষয়াৰ কিন্তু কোন এই দখলদাৰীৰ খলনায়ক নজৰুল এইবাৰ আমি এফআইআৰ দিছোঁ
ইতিমধ্যে নজরুলের উপর এরেস্ট করলে আমি লগত জড়িত আর বিভিন্ন কথা বতরা গম পাম। ইপিনে লামডিং বনাঞ্চলের 500 হেক্টর ভূমি দখল করা অধিকাংশই আইছিল বরপেটা ধুবুরী মরিগাঁও নগাঁও জেলার পৰা। সংখ্যালঘু লোকের পৰা লাখ লাখ টাকালে বনাঞ্চলের ভূমি দিছিল মহিবুর রহমানকে ধরে বহু ভূমাফিয়ায়। উল্লেখ যে গরুখুটির পিছত লামডিং বনাঞ্চল চলা উচ্ছেদ সরকারের বাবে বৃহৎ সফলতা। অনাগত দিনতো ভূমি দখলদারির বিরুদ্ধে অব্যাহত থাকিব উচ্ছেদ অভিযান। মই ভাবো যে গরুখুটির পিছত লামডিং আমার একটা বৃহৎ সাফল্য। আমি আজি সুন্দরভাবে লামডিং করব পারিলো আর তার পিছত লাহে লাহে আমার আন এভিকশনবিলাক চলি থাকিব। কিন্তু প্রশ্ন হল লামডিং বনাঞ্চলের ভূমি দখলের খলনায়ক নজরুল কোন? মুখ্যমন্ত্রীর অভিযোগ অনুসরি নজরুলের লগত কোন কোন জড়িত আছে ভূমি দখল চক্রটোত? আরক্ষী প্রশাসনে সঠিকভাবে তদন্ত করিলেহে ওলাই পড়ব জলুঙার মেকুরী। ইপিনে কাইলৈও বৃহত্তর বনাঞ্চল প্রশাসনে চলাব উচ্ছেদ অভিযান। উচ্ছেদের সময়ত গরুখুটির দরে রক্তাক্ত পরিবেশ যাতে নহয় তার বাবে আজি মোতায়েন করা হয় বৃহৎ সংখ্যক অর্ধসামরিক বাহিনী। ব্যুরো রিপোর্ট, নিউজ 18 অসম নর্থ ইস্ট। আমার সাংবাদিক প্রণব শর্মা আছে লাইভত। আজি সামগ্রিকভাবে উচ্ছেদের সকল বাতর সংগ্রহ করলে বিভিন্নজনের সঙ্গে কথা পাতিলে প্রণব, শান্তিপূর্ণভাবে উচ্ছেদ অভিযান চলিল, আজি বিশেষ কোনো বিক্ষিপ্ত পরিবেশের সৃষ্টি হওয়া নাই, কিন্তু মুখ্যমন্ত্রীগী যিখিনি মন্তব্য করলে সেই মন্তব্যই তাৎপর্য বহন করেছে। নজরুল নামের এজন ব্যক্তির কথাও কোয়া হয়েছে, আপনার সঙ্গে বহু সংখ্যক লোক আছে, কি মত পোষণ করব বিচার এই সামগ্রিক উচ্ছেদ কার্যক লৈ? প্রণবর সঙ্গে আমি যোগাযোগ স্থাপন করবলে চেষ্টা করে আছো, যেহেতু উল্লেখ করেছো আমি আপনার যে এই যে উচ্ছেদ অভিযান চলিল আজি শান্তিপূর্ণভাবে চলিল আর সকলে তারপরা যিসমূহ বাসগৃহ আছে এড়ি দিলে, কারণ পরিস্থিতি উত্তপ্ত হওয়াতো কোনেও বিচরা নাছিল, গরুখুটির দরে পরিস্থিতি যাতে সৃষ্টি নহোক সেইটোয়ে কামনা করেছিল। কিন্তু এই ঘটনার পাছত বহুকেইটা প্রশ্নর এতিয়া সৃষ্টি হয়েছে বা উদ্রেক ঘটিছে। সেই প্রশ্নসমূহ হয়েছে যে একাংশ লোকে বিভিন্ন প্রকারে প্রলোভন দি বিভিন্ন প্রান্তরপরা বহু লোকক এনেধরণে বনাঞ্চলেই হোক বা সরকারি মাটিয়েই হোক সেই সময় সংস্থাপন দিয়ে আছে, লাখ লাখ টকাও লওয়া হয়েছে, সেই সময়ত তেওঁলোকে স্থায়ীভাবে থাকিব পারিব বলে প্রতিশ্রুতি দিয়া হয়েছে। মুঠতে এক ডাঙর নেক্সাস, এক ডাঙর ইয়াত গ্যাং জড়িত হয়ে আছে আর সক্রিয়ভাবে তেওঁলোকে কাম করে আছে, মুখ্যমন্ত্রীও সেইখানি কথা উল্লেখ করেছে। আমি বিভিন্নজনের প্রতিক্রিয়াসমূহ সংগ্রহ করিম। প্রণব শর্মা আছে আমার সঙ্গে লাইভত। প্রণব, নিশ্চয়কৈ চাওক প্ৰাঞ্জল, লামডিং বনাঞ্চলত যিহেতু আজিৰে পৰা দুদিনীয়াকৈ যে উচ্ছেদ অভিযান আৰম্ভ কৰিছে হোজাই জিলাৰ প্ৰশাসনে, আজি প্ৰথমটো দিন শান্তিপূৰ্ণভাৱে এই উচ্ছেদ অভিযান ইতিমধ্যে সমাপ্ত হৈ গৈছে দুপৰীয়া 2 বজাত। কিন্তু ইয়াতে আমি এটা কথা উল্লেখ কৰিব লাগিব যে যিহেতু ৰাজ্যৰ মুখ্যমন্ত্ৰীগৰাকীয়ে যে বেদখলকাৰী কোনে আনি তাক বহুৱাইছিলে সেই কথা তেওঁ প্ৰকাশ কৰিছে বা লোকজনৰ নাম ইতিমধ্যে তেওঁ কৈছে, কিন্তু ইয়াকে লৈ ইতিমধ্যে লামডিঙতো ব্যাপক প্ৰতিক্ৰিয়া সৃষ্টি হৈছে। আৰু এই মুহূৰ্তত মোৰ লগত এগৰাকী লোক আছে, তেখেতে 2007 চনতে লামডিং বনাঞ্চলত যি বেদখল চলিছে বেদখল সন্দৰ্ভত তেওঁ আবেদন কৰিছিলে বা বিভাগীয় কৰ্তৃপক্ষক তেওঁ অৱগত কৰিছিলে। সকলো কথা আমি তেখেতৰ মুখৰ পৰা আমি জানিবলৈ যত্ন কৰিম যে নজৰুল কোন, প্ৰকৃততে নজৰুলে ক'ৰ পৰা মানুহখিনি আনি তাক বহুৱাইছিলে। তাহলে মই আপোনাৰ ওচৰলৈ আহিছোঁ। দেখা গৈছে আপুনি 2007 চনত আপুনি এক অভিযোগ বা তেওঁ আবেদন কৰিছিলে যে লামডিং বনাঞ্চলত বেদখল হৈছে, কি ক'ব? একচুৱেলি মই 2007 চনত যেতিয়া আমাৰ পি শিৱ কুমাৰ ছাৰ DFO হৈ আছিলে আৰু আমাৰ অবিভক্ত নগাঁও জিলাৰ DC জে বালাজী ছাৰ আছিলে, তেতিয়াই 2005 চনতে লামডিং বনাঞ্চলৰ প্ৰথম লামডিং বনাঞ্চলৰ প্ৰাণ কেন্দ্ৰ যিখন থেদং নালা, সেই থেদং নালাত কিছু সংখ্যক চাকমা সম্প্ৰদায়ৰ মানুহে আহি বেদখল কৰিছিলে। কোনটো চনত আহিছিলে? 2005 চনত প্ৰথম। আৰু যেতিয়াই এই খবৰটো 2006 চনতে মই শুনিছোঁ, সেই অঞ্চলটো মই যেতিয়া কৈছোঁ 2006 চনতে মই শুনিছোঁ, শুনাৰ লগে লগে তেতিয়াৰ পৰা মই আবেদন কৰিছোঁ আমাৰ ফৰেষ্ট ডিপাৰ্টমেণ্ট হোজাইত,
তাৰ পিছত যেতিয়া দেখিলো যে তাত উচ্ছেদ হোৱা নাই, লগে লগে মই 2007 চনতে জে বালাজী চাহ ডিচি হৈ আছিলে আমাৰ মহানগৰত, তেতিয়া তেখেতক মই আবেদন কৰিছিলোঁ আৰু তেখেতক আবেদন কৰাৰ লগে লগে তেখেতে সেই উচ্ছেদৰ নিৰ্দেশ দিছিল আৰু আমাৰ পি শিৱ কুমাৰ ছাৰ ডিঅ' হৈ আছিলে তেতিয়া 2007 চনত তেওঁলোকক উচ্ছেদ কৰা হৈছিল। তাৰ পিছতো এবাৰ উচ্ছেদ কৰা হৈছিল 2008 চনত হয় তেখেতসকলে আকৌ উচ্ছেদ কৰাৰ পিছত পুনৰ আহি সেই জেগাখিনিতে তেওঁলোকে পুনৰ ঘৰ সাজি বসবাস কৰিব লৈছে। প্ৰথম কথাটো হৈছে এই লামডিং বনাঞ্চলখন কেইবাখন বনাঞ্চলৰ লগত সংলগ্ন এখন বনাঞ্চল। আজি যদি ক'ব যাওঁ আমি, প্ৰথমে মই আজিৰ যি উচ্ছেদ কাৰ্য আমাৰ জিলা প্ৰশাসন, আমাৰ এছ পি, আমাৰ ডি চি আৰু ফৰেষ্ট ডিপাৰ্টমেণ্টৰ যিসকল কৰ্তৃপক্ষ বিষয়ববীয়া আজি উচ্ছেদত আহিছিলে সকলোকে মই ধন্যবাদ জনাইছোঁ। লগতে ধন্যবাদ জনাইছোঁ কমৰ পানী, বিশেষকৈ লামডিং বনাঞ্চলৰ কমৰ পানী আৰু বেতমালা অবৈধভাৱে বেদখল কৰা লোকসকলকো ধন্যবাদ জনাইছোঁ। আমাৰ জিলা প্ৰশাসনৰ আহ্বানৰ প্ৰতি বা আমাৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ আহ্বানত তেখেতসকলে নিজে বনাঞ্চলখন যোৱাকালিলৈকে এৰি আহি তেওঁলোকে অবৈধ বেদখল কৰা জেগাখিনি এৰি আহি এটা জেগাত তেওঁলোকে বাহৰ পাতি আছে বৰ্তমান। গতিকে সকলো ধন্যবাদৰ পাত্ৰ ইয়াত আৰু জিলা প্ৰশাসন ধন্যবাদৰ পাত্ৰ এইকাৰণে যে আজি কোনো ধৰণৰ অপ্ৰীতিকৰ কোনো ঘটনা সংঘটিত হোৱা নাই, ইমান শান্তিপূৰ্ণভাৱে এটা উচ্ছেদ হৈছে। আমি বিচাৰোঁ সমগ্ৰ লামডিং বনাঞ্চলখন য'ত প্ৰণৱ আৰু বহুখিনি কথা আছে, আমাৰ আন এগৰাকী সাংবাদিক নীলোৎপল বৰাৰ সৈতে যোগাযোগ স্থাপন কৰিম। শান্তিপূৰ্ণভাৱে হৈছে যদিও প্ৰশ্নবহুকেইটা আছে, নজৰুল কোন আৰু নজৰুলৰ আশে পাশে থকা ব্যক্তিসকল কোন, আমি কথা পাতিম আপোনাৰ সৈতে। কিন্তু এইখিনিতে বাণিজ্যিক বিৰতিৰ হৈছে, বিৰতিৰ বাবে ৰম। বিৰতিৰ পৰা উভতি আহি ইয়াৰ আঁৰৰ আৰু বহুখিনি বিস্ফোৰক তথ্য দৰ্শকসকলৰ বাবে আগবঢ়াম। গৰু খুঁটিৰ পিছত আজি লামডিং সংৰক্ষিত বনাঞ্চলত উচ্ছেদ অভিযান চলিল। চৰকাৰৰ এই উচ্ছেদ অভিযানক লৈ প্ৰতিক্ৰিয়াও বহুখিনি হৈছে। নিৰাপত্তাৰক্ষীৰ বৃহৎ দল মোতায়েন কৰি আজি পুৱাৰে পৰা হাতী জে চি বিৰ সহায়ত উচ্ছেদ অভিযান চলোৱা হয়। শান্তিপূৰ্ণ উচ্ছেদ অভিযানৰ পূৰ্বে একাংশ বেদখলকাৰীয়ে অৱশ্যে বনাঞ্চলৰ ঘৰ দুৱাৰ এৰি দিয়ে। কিন্তু বছৰ বছৰ ধৰি চলি অহা এই বেদখলৰ খলনায়ক হৈছে নজৰুল নামৰ এজন বিশেষ ব্যক্তি। তেওঁৰ কথাই আমি আলোচনা কৰি আছোঁ। প্ৰতিক্ৰিয়াসমূহ আহি আছে। আমাৰ দুজনকৈ সাংবাদিক আছে, প্ৰণৱ শৰ্মা আৰু জ্যেষ্ঠ সাংবাদিক নীলোৎপল বৰা। নীলোৎপলৰ কাষলৈ কিছু সময়ৰ পাছত যাম, কিন্তু প্ৰণৱে ইতিমধ্যে বিভিন্নজনৰ প্ৰতিক্ৰিয়াসমূহ লৈ আছে। প্ৰণৱ, পুনৰবাৰ আপোনাৰ কাষলৈ গৈছোঁ। ব্যাপক প্ৰতিক্ৰিয়া হৈছে আজিৰ উচ্ছেদ সমাপ্ত হ'ল, কিন্তু কাইলৈ পুনৰ সক্ৰিয় ৰূপত উচ্ছেদ চলোৱা হ'ব। কাইলৈ আশা কৰা হৈছে শান্তিপূৰ্ণভাৱে হ'ব, হ'বনে প্ৰকৃততে? নিশ্চয়কৈ প্ৰাঞ্জল, আজি যিধৰণে শান্তিপূৰ্ণভাৱে এই উচ্ছেদ প্ৰক্ৰিয়া ইতিমধ্যে সমাপ্ত হৈছে, কাইলৈও এই শান্তিপূৰ্ণভাৱে এই উচ্ছেদ অভিযান চলোৱাবলৈ ইতিমধ্যে সাজু হৈ আছে হোজাই জিলাৰ আৰক্ষী প্ৰশাসন, জিলা প্ৰশাসন আৰু বন বিভাগ। কিন্তু ইয়াত আমি এটা কথা উল্লেখ কৰিব লাগিব, যিহেতু মুখ্যমন্ত্ৰীগৰাকীয়ে যি নজৰুলৰ কথা কৈছে, নজৰুল কেৱল নজৰুলেই নহয়, নজৰুলৰ লগত আৰু বহু এনে লোক জড়িত হৈ আছে, যিসকল লোকে এই বেদখলস্থলীত মানুহক আনি তেওঁলোকে বহুৱাইছিলে আৰু সেই মানুহৰ পৰা তেওঁলোকে টকা সংগ্ৰহ কৰিছিলে। এই মুহূৰ্তত মোৰ লগত আৰু এগৰাকী স্থানীয় ব্যক্তি আছে নকুটি অঞ্চলৰ, তেখেতৰ লগতো আমি কিছু কথা পাতি দাদা মই আপোনাৰ পিছত পুনৰ আহিম, কিন্তু তাত আপোনাৰ ওচৰলৈ আহিছোঁ। এই দেখা গৈছে নজৰুলকৰ কথা আহিছে, নজৰুলকে বহু মানুহ আনি তাত বহুৱাইছে, কি ক'ব, নজৰুল কেৱল নজৰুলে নহয়, হয়তো আৰু বহু মানুহ আছে তেখেতৰ লগত। তাৰ মানে আমি সেই জেগাত গৈ যি মানুহৰ পৰা শুনিবলৈ পাইছোঁ, আৰু কেইজনমান মানুহৰ কথা শুনিছোঁ, আৰু আমি সংবাদ মাধ্যমতো দেখিবলৈ পাইছোঁ স্থানীয় ৰাইজে কৈছে যে কিবা জে এফ এম চিৰ নাম লৈ মানুহে তাত মানুহ বহাইছে আৰু জে এফ এম চিৰ নাম লৈ তাত টকা কানেকচন কৰিছে। মানে নজৰুলৰ নামটো হয়তো আপোনালোকে শুনা পাইছে বা মানুহজনক আপোনালোকে দেখিছে চাগে আগলৈ? নজৰুলৰ নামটো শুনিছো, সেই জেগাতো আমি শুনিছো নজৰুলৰ নামো কৈছে, আফজল মোহন এনেকুৱা বহুত কেইজনৰ নাম কৈছে, আমি সংবাদ মাধ্যমতো দেখিছো, স্থানীয় ৰাইজে কৈছে। আমাৰ কথা হৈছে নিৰপেক্ষভাৱে তদন্ত হওক। আৰু এটা কথা, মুখ্যমন্ত্ৰী কিন্তু আধা খেতিৰ কথা কৈ আছে লামডিং বনাঞ্চলত। মুখ্যমন্ত্ৰীক আমি এটা কথা কৈছো, যিসকলে মুখ্যমন্ত্ৰীক গৈ মানে এই কথাবিলাক জনাইছিলে সেইসকলে এটা ভুল বাৰ্তা দিছে, নহলে মুখ্যমন্ত্ৰীয়ে শুনাত ভুল হৈছে। তাত কিন্তু হালধি খেতি, তাত কোনো আধা খেতি নাই। লামডিং বনাঞ্চলত হালধিৰ কাৰণে বিখ্যাত, লামডিং নহয় লামডিং সমষ্টি বা হোজাই জিলাখন হালধিৰ কাৰণে বিখ্যাত, নখুটি অঞ্চল সকলোৱে জানে। নিশ্চয়, এতিয়া নজৰুলৰ কথা আহিছে, যিহেতু নজৰুলক ইতিমধ্যে হয়তো নখুটি অঞ্চলত তাক দেখিবলৈ আৰু পোৱা নাযায় কিছুদিন পিছৰ পৰা হ'ব পাৰে, কিন্তু নজৰুল কোন আমি ভালকে চিনি নাপাওঁ, কিন্তু তাত আমি সংবাদ মাধ্যমত শুনি আছো মুখ্যমন্ত্ৰী কৈ আছে। আৰু অকলে এইটো সম্ভৱ নহয়, ইমান মানুহ আনে বহুত নাই, অকলে নহয় এইটো আমাৰ সেইকাৰণে কৈছো
মুখ্যমন্ত্রী ডাঙরিয়া এখন স্পেশালি টিম গঠন করে দিও আর তদন্ত হোক কোনে কোনে ইয়াত আনি মানুহ হয়েছে প্রণব প্রণব আজি তাত লামডিঙত হয়েছে কালি গরুহুটিত আছিল কাইলে আকো আন করবাত হব কাইলে হয়তো সোনাপুরত হব অথবা আপনার আন আন প্রান্তত হব এই নজরুল বা তেনে ধরনের যিবোৰ ব্যক্তি আছে দালাল চরিত্র যিবোৰ ব্যক্তি তেওঁলোকে দেড় লাখ টকা দুই লাখ টকা তিন লাখ টকা এনে ধরনের টাকা লয় বিভিন্নজনের পর তারপর তেওঁলোকক ভুয়া প্রতিশ্রুতি দিয়ে আর সরকারি মাটি বা খিলঞ্জিয়ার মাটি দখল করায় একাংশ সন্দেহযুক্ত লোকক কিমান দিন আর এনে ধরনের চলি থাকবে প্রণব সেইটো একটা ডাঙর প্রশ্ন হিসেবে বিবেচিত হয়েছে নিশ্চয়কৈ প্ৰাঞ্জল চাওক এই নজরুল কেবল নজরুলে নহয় নজরুলের লগত আরো এনে বহু লোক জড়িত হয়ে আছে যখন লোকে মরিগাঁও ধুবুরী আর অন্যান্য জেলার পর লোকসল আনি ইতিমধ্যে লামডিঙ যে কমরপানী অঞ্চল ভূমি বা বেদখল করাইছিল আর বেদখলকৃত যখন লোক আসছিল বা ভূমি বেদখল করেছিলেন প্রতি বিঘার বাবদ কারবার যদি দশ দশ হাজার টাকা লৈছে কারবার বিশ হাজার টাকা লৈছে আর এনেদরে টাকা লয় সেই সকল লোক তাক বহুয়াইছে কিন্তু এটাই কথা উল্লেখ করব যে যেহেতু ইতিমধ্যে মুখ্যমন্ত্রীগুলো নজরুলের কথা কৈছে নজরুলক আরক্ষী প্রশাসনে কেতিয়া ধরবলৈ সক্ষম হয় নজরুলক ধরার পিছত এই সিন্ডিকেটর লগত বা এই নেক্সাসর লগত আর কোন কোন জড়িত হয়ে আছে সকল কথা পোহরলৈ আহি পড়ব কিন্তু ইয়াত আমি আর একটা কথা উল্লেখ করব লাগিব যে এটা হোজাই জেলার উপায়ুক্তগুলিয়ে আজি সন্ধিয়ার ভাগত একটা কথা কৈছে যে যখন হোজাই জেলার লোক সেই বেদখল স্থলীত আসলে বা বেদখল ভূমি ইতিমধ্যে উচ্ছেদ হওয়ার পিছন ওলাই আছে সেই সকল লোকে হোজাই জেলার উপায়ুক্ত কার্যালয়ে আবেদন করব পারিব ভূমির কারণে আর কিন্তু বাকি বাহিরে যখন জেলার পর আইছে সেই সকল জেলার পর অহা লোকসক সেই স্থান ত্যাগ করব ইতিমধ্যে খকিয়নি প্রদান করেছে হোজাই জেলার উপায়ুক্তগুলিয়ে আর যেহেতু মূল আরো এগারী ব্যক্তি আছে মানে তখন পুনের জানি বিচারিম যে নজরুলের কথা কেবল নজরুল কালি হোজাইতে নয় লামডিঙতে নয় হয়তো পুনরায় বেলেগ ঠাইতে এনেদরে আর বহু মাটি বিক্রি করে মানুষ বহু হবো পারে কি কয় আপনাদের নয় এই যে নজরুল যে মানে চিনি নাপাও আর মই সেই অঞ্চলটোত কোনোদিনেই যোৱা নাছিলো মই পোন প্রথমবার যেতিয়া ফরেস্ট ডিপার্টমেন্টে মোক সেই অঞ্চলত মই কিছুদিন আগে তেওঁলোকে এটা প্লান্টেশন কৰিছিল ২৫ হেক্টৰ মাটি নিশ্চয় মুঠতে সক্রিয় হব লাগিব সকলো ধন্যবাদ জনাইছো প্রণব এবার আমার জ্যেষ্ঠ সাংবাদিক নীলোৎপল বৰাৰ সৈতে যোগাযোগ স্থাপন করিম আশে পাশে থকা যিকোনো স্থানত যদি কোনো লোকে এনেধৰণৰ অবাধ দখল করে বা কোনো লোকে যদি খিলঞ্জিয়ার মাটি বাজেয়াপ্ত করবলে চেষ্টা করে বা কোনো দালাল চক্র যদি টকার প্রলোভন দিয়ে এনেধৰণৰ চেষ্টা চলায় সেই চেষ্টা আপনাদের বৃথা করব লাগিব সেই চেষ্টা সফল হবলে দিব নালাগিব এনেধৰণৰ এক প্রয়াস চলাতো দরকারি জ্যেষ্ঠ সাংবাদিক নীলোৎপল আছে লাইভত নীলোৎপল পর ভাগতে গৈছিল আপুনি আর আরক্ষী প্রশাসনের সঙ্গে আপনি যোগাযোগত আছে কাইলে উচ্ছেদ চলোৱা হব আর এই উচ্ছেদ কার্য বহুকেটা দিক বহন করেছে এবার অবশ্যই গরুখুটির দরে নহল শান্তিপূর্ণভাবে হল সেইটো ভাল লক্ষণ নহয় জানো নীলোৎপল নিশ্চয় প্রাঞ্জল আজি যেহেতু ইতিমধ্যে উচ্ছেদ অভিযানের সামরণি পড়েছে অহাকালে পুয়া পুনের আরম্ভ হব কিন্তু আমি আজি যেগুলি হোজাইর যেগুলি আরক্ষী অধীক্ষক বরুণ পুরকাশে তখন আমি কথা পাতিছিল আর তখেতে কৈছিল যে গরুখুটির দরে নখুটির কোনো ধরনের পরিস্থিতি নয় তেওঁলোকৰ বিশ্বাস আছে আর ইতিমধ্যে যেহেতু নব্বই শতাংশ লোকে নিজের ঘর বাড়ি এরি বেদখল করে আসলে সেই স্থানের পর অন্য ঠালে গুছি গেছে কিন্তু আটাইতক ডর কথা যে প্রাঞ্জল ইয়ার পিছত কিন্তু নগাঁর যুড়িয়া রূপহী যে চর অঞ্চল তাতো উচ্ছেদ হব বা ঢেকিয়াজুলি রাজচক্র অন্তর্গত যখন চর আছে তাতো উচ্ছেদ হব কিন্তু সেই ঠাইত যে শান্তিপূর্ণভাবে উচ্ছেদ অভিযান হব তা কিন্তু সন্দেহ আছে কারণ ইতিমধ্যে বহু সংখ্যালঘু নেতা ইয়ার বিরোধিতা করেছে কোনো পথে উচ্ছেদ হবল দিয়া নহব বলে কৈছে গতি আজি আমি যে দেখিছো পরিবেশ আমি দেখাইছিলো পুয়ারপর আমি আমার সতীত সাংবাদিক প্রণব শর্মা আসলে উপস্থিত আমি দেখাইছিলো যে সম্পূর্ণরূপে শান্তিপূর্ণভাবে কিন্তু উচ্ছেদ অভিযান চলিছিল সেই ঠাইত এক্সক্লেভেটর ব্যবহার করা হয়েছিল বন বিভাগের হাতি ব্যবহার করা হয়েছিল আর কোনো ধরনের প্রতিবাদ নাছিলে আনকি আমি যি কথা কৈছো যে নজরুলের কথা যি আহিছে নজরুল বলে যেগারী ব্যক্তি বিগত কংগ্রেস সরকার সময় বা আজি বা পনেরো বছর পূর্বে এই ঠাইত বেদখল হয়েছিল এই সময় সরকারি ভূমি কারণ সমগ্র ভিতরতে এক বৃহৎ বনাঞ্চল বলে কব লাগিব যি পাঁচশো হেক্টর ভূমি যত বন্য হস্তী আশ্রয়স্থলরূপে খ্যাত সেই ঠাইত এই সমূহ ঠাই বেদখল হওয়ার হয়তো হাতি মানুষের সংঘাত যথেষ্ট পরিমাণে বৃদ্ধি পাইছে আর এনে ধরনের বেদখল সমূহ উচ্ছেদ এনে ধরনের বেদখল সমূহ উচ্ছেদ করার প্রয়োজন বহু পূর্বে আসে কিন্তু যিনি শেহতভাবে সরকারে এই বিষয়ে পদক্ষেপ গ্রহণ করেছে আটাইতক সমস্যাটা আহি পড়ছিলেন চাকমা আর গারু সম্প্রদায়ের কিছু লোক আসলে সেই ঠাইত যেহেতু খিলঞ্জিয়া লোক কিন্তু নিজের ভূমি এড়ি যাবলে প্রস্তুত নাছিলে সহ প্রশাসনে আলোচনা করেছে কিন্তু বিনা দ্বিধায় মানি লৈছে সংস্থাপিত করা হব বলে কৈছে বা সরকারের উপর আস্থা রাখিছে কিন্তু নজরুল যেগুলি নজরুলে নজরুলের কথা যে কোথাও নজরুল মাথু একটা উদাহরণ প্রাঞ্জল কারণ নজরুলে যি বরপেটা দরং নগাঁও
লাহৰী ঘাট এই বিভিন্ন ঠাইৰ পৰা তালৈ মানুহ লৈ গৈছিল ডেৰ লাখ তিনি লাখ টকাৰ বিনিময়ত আৰু নজুলে হালধিৰ এটা এটা ডাঙৰ চিণ্ডিকেট চলোৱাৰ কথা চলিছিলে কাৰণ কিয় আমি আজি পুৱা যেতিয়া উচেৰৰ নিউজ বাতৰি সংগ্ৰহ কৰিবলৈ গৈছিলোঁ সেই সময়তো আমি কলিকতা ৰাজস্থানৰ বহু গাড়ী আমি পাইছিলোঁ য'ত হালধি তেওঁলোকে ইয়াৰ পৰা নিবলৈ আহে গতিকে হালধিৰ এক বৃহৎ খেতি আছে সেই ঠাইত আৰু এখন বৃহৎ বজাৰ আছে নখুঁটিত যি নখুঁটিৰ পৰা কিছু আগত যানজো আছে গতিকে সেই হালধিৰ চিণ্ডিকেটৰ মূল নায়ক নজৰুল প্ৰায় 25 কোটি টকা বছৰি উপাৰ্জন কৰে বুলি অভিযোগ আছে মানে আমি কৈ থাকোঁতে যাব নিলোৎপল পথাৰো আমাৰ বজাৰো আমাৰ এইসকল ব্যক্তিয়ে পথাৰো দখল কৰিছে বজাৰো দখল কৰিছে হালধি চিণ্ডিকেটৰ কথা আপুনি কৈছে মানে এওঁলোকৰ মূল লক্ষ্যটোৱে হৈছে অৰ্থনৈতিকভাৱে সামগ্ৰিক অসমীয়া জাতিটোক নিষেধ কৰি দিয়া আৰু নিজৰ আধিপত্য বিস্তাৰ কৰা সি অত্যন্ত এক ভয়ংকৰ বাৰ্তা হিচাপে চিহ্নিত হৈছে নিশ্চয় প্ৰাঞ্জল এটা কথা ক'ব লাগিব যে পথাৰো আমাৰ বজাৰো আমাৰ যি শ্লোগান সেই শ্লোগানক নিষেধ কৰা এক ষড়যন্ত্ৰ পূৰ্বৰ পৰাই চলি আহিছে কাৰণ আমি যদি চাওঁ আজি পুখুৰীত মাছ যিটো কথা কোৱা হয় পুখুৰীত মাছ আছে বিভিন্ন অঞ্চল এইসমূহ এনেধৰণৰ ব্যক্তিৰ উদ্যোগত যিসমূহ পুখুৰী গঢ়ি উঠিছে তাত সাৰ প্ৰয়োগ কৰা হয় সেই মাছ খায় যথেষ্ট সংখ্যক কিন্তু আমাৰ অসমীয়া জাতিৰ লোক কিন্তু আজি মৃত্যুৰ মুখলৈ তিলতিলকৈ আগবাঢ়ি গৈছে সকলো শাক পাচলি সাৰ প্ৰয়োগ কৰা হয় আৰু আজি আমি যি অঞ্চললৈ গৈছোঁ তাতো যথেষ্ট শাক পাচলি খেতি আছিলে এইসমূহ যি ব্যক্তি এইসমূহ ব্যক্তিয়ে ৰাজনৈতিক পৃষ্ঠপোষকতাত পূৰ্বে কিন্তু এনেধৰণৰ অনৈতিক কাৰ্যকলাপসমূহ কৰিছিলে আৰু বৰ্তমান চৰকাৰখনে যি উচ্ছেদৰ যি পদক্ষেপ লৈছে সেয়ে আমি এটা কথা ক'ম যে উচ্ছেদটো উচ্ছেদ কৰা লোকসকলক ক'ত সংস্থাপিত কৰিব সেয়াও এক গুৰুত্বপূৰ্ণ বিষয় কিন্তু এইসকল লোকে কিয় বেদখল কৰিছিলে বনাঞ্চলৰ ভূমি বা এইসকল লোকক কোনে উচতনি দিছিলে সেই কথা বিষয়সমূহ কিন্তু তদন্তৰ আওতালৈ অহাৰ প্ৰয়োজন আৰু এই উচ্ছেদিত লোকসকলে বৰ্তমান দেখিবলৈ পোৱা গৈছে জাঞ্জ অঞ্চলৰ ওচৰত চৰকাৰী ভূমিতে পুনৰ তেওঁলোকে শিবিৰ সাজি আছে আমি যেতিয়া জিলা উপায়ুক্তক সুধিছিলোঁ যে এইসকল লোকে পুনৰ চৰকাৰী ভূমিতে কিন্তু শিবিৰ দখল কৰি শিবিৰ সাজি আছে চৰকাৰী ভূমি দখল কৰি যদি উচ্ছেদ কৰি গ'ল এতিয়া উচ্ছেদৰ পিছত পুনৰ তেওঁলোকে বেদখল কৰিব নেকি সেই ঠাইত গৈ পেলাই তেতিয়া তেওঁলোকে কৈছে যে পৰৱৰ্তী সময়ত এই বিষয়সমূহ তেওঁলোকে লক্ষ্য ৰাখিব কিন্তু যদিহে এইসমূহ বিষয়ত লক্ষ্য নাৰাখে এনেধৰণৰ উচ্ছেদ অভিযান কিন্তু এক ভেকু ভাওনাহে হ'ব পৰৱৰ্তী সময়ত কিন্তু পুনৰ এইসকল ব্যক্তিয়ে কৈছে চৰকাৰী ভূমি বেদখল নকৰিব তাতো কিন্তু কোনো ধৰণৰ সন্দেহ নাই প্ৰাঞ্জল ধন্যবাদ জনাইছোঁ নিলোৎপল লগতে প্ৰণৱকো মই ধন্যবাদ জ্ঞাপন কৰিছোঁ অত্যন্ত গুৰুত্বপূৰ্ণ বিষয় এয়া হ'ল আমাৰ আজিৰ দ্য প্ৰাইমছৰ এটা বিশেষ ইছ্যু আপোনালোকৰ বাবে আগবঢ়ালোঁ এইখিনিতে আমি চমু বাণিজ্যিক বিৰতি ল'ম বিৰতিৰ পাছতে ৰাজ্য কপাই যোৱা বেলতলাৰ ডাবল মাৰ্ডাৰে নতুন ৰাজ্য কপাই যোৱা বেলতলাৰ ডাবল মাৰ্ডাৰে লৈছে এতিয়া নতুন ৰূপ বৰুৱা দম্পতীক হত্যা কৰা নাই বুলি আদালত চৌহদত চাঞ্চল্যকৰ মন্তব্য কৰিলে অভিযুক্ত আকাশ চৌধুৰীয়ে আৰক্ষীৰ অকথ্য নিৰ্যাতনৰ বাবেহে হত্যা কৰা বুলি পূৰ্বে কৈছিল আকাশে বৰুৱা দম্পতীক মই হত্যা কৰা নাই আৰক্ষীয়ে মাৰি মোক খোজকাঢ়িব নোৱাৰা কৰিছিল প্ৰাণ বচোৱাৰ বাবে এটা চিয়া ফাঁকি বেলতলাৰ ডাবল মাৰ্ডাৰ ঘটনাৰ নতুন মোৰ আদালতত ন্যায়াধীশৰ ওচৰত বিপৰীত স্বীকাৰোক্তি মূল অভিযুক্ত আকাশ চৌধুৰী ঘটনাত জড়িত থকাৰ অভিযোগত দিছপুৰ আৰক্ষীয়ে তথ্য প্ৰমাণ লাভ কৰাৰ পিছতেই গ্ৰেপ্তাৰ কৰিছিল আকাশ চৌধুৰী বৰুৱা দম্পতীক হত্যা কৰা কোঠাৰ ভিতৰত কেইবাঠাইতো পোৱা গৈছিল আকাশ চৌধুৰীৰ ফিংগাৰ প্ৰিণ্ট ঘটনাৰ আঁৰত আছিল আৰক্ষীয়েও প্ৰকাশ কৰিব নোৱাৰা এটা গোপন অথচ সত্য ঘটনা কিন্তু সোমবাৰে আদালতত হাজিৰ কৰোৱাৰ সময়তেই ভাষ্য সলনি কৰিছে মূল অভিযুক্ত আকাশ চৌধুৰী আদালতত হঠাৎ ভাষ্য সলনি কৰাৰ পিছতেই নতুন মূৰ লৈছে বেলতলাৰ বৰুৱা দম্পতীৰ হত্যাকাণ্ডই উদয় হৈছে কেইবাটাও প্ৰশ্ন সঁচাকৈয়ে বৰুৱা দম্পতীক হত্যা কৰা নাছিল নেকি আকাশ চৌধুৰীয়ে নে আৰক্ষীয়ে আকাশক হত্যাকাৰী সজাই গ্ৰেপ্তাৰ কৰিছিল বৰুৱা দম্পতীৰ কোঠাত পোৱা আকাশৰ ফিংগাৰ প্ৰিণ্টে প্ৰমাণ কৰে আকাশ নিশা কোঠাটোত প্ৰৱেশ কৰাৰ কথা সমগ্ৰ ঘটনাই পুনৰ সৃষ্টি কৰিছে ৰহস্যৰ আকাশে আদালতক বিপথে পৰিচালিত কৰিবলৈ সলনি কৰিছে নেকি ভাষ্য আকাশৰ এই বক্তব্যৰ পিছত দিছপুৰ আৰক্ষীয়ে আকাশক কেনেকৈ প্ৰমাণ কৰিব হত্যাকাণ্ডৰ মূল নায়ক বুলি সেয়া আন এক প্ৰত্যাহ্বান হিচাপে দেখা দিছে তদন্তকাৰী দলৰ বাবে কিন্তু সমগ্ৰ ঘটনা পুনৰ বেলেগ ফালে ঢাল খোৱাৰ সম্ভাৱনাই দেখা দিছে ঋত্বিক কৌশিকৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট
বৰ্তমান আমাৰ জ্যেষ্ঠ সাংবাদিক ঋত্বিক কৌশিক লাইভত আছে। ঋত্বিক কৌশিক, সকলো যেন এতিয়া নুবুজা হাতৰ হৈ গৈছেগৈ। ছাৰ প্ৰাঞ্জল, এতিয়ালৈকে আমি গোটেই ঘটনা যিটো আছিল, বেলতলাৰ যি ডাবল মাৰ্ডাৰ কৈছোঁ, সকলোৱে গোটেই অসমত সেই বৃদ্ধ যিসকল লোক আছিল, তেওঁলোকে দেউতাক মাক যোনসকল অকলে থাকে, কাৰোবাৰ ৰাজ্যৰ বাহিৰত থাকে, দেশৰ বাহিৰত থাকে, তেওঁলোকে অকলে থাকে, সেই গোটেই ঘটনাৰ পিছতে সেইটো প্ৰশ্ন আহিছিল যে তেওঁলোকৰ সুৰক্ষা ক'ত হ'ব। আৰু মুখ্যমন্ত্ৰীয়ে কৈছিল যে তেওঁলোকৰ কাৰণে যিসকল লোক গুৱাহাটী হওক বা বিভিন্ন ৰাজ্যৰ বিভিন্ন জেগাত পিতৃ মাতৃ অকলে থাকে, তেওঁলোকৰ পুত্ৰ জীয়ৰী বা বোৱাৰী বাহিৰত থাকে, তাৰ কাৰণে তেওঁলোকে হেল্পলাইন কৰিব বা তেওঁলোকে অসম চৰকাৰে বিভিন্ন ব্যৱস্থা কৰিব। আৰু যেতিয়া এই গোটেই ঘটনাটো হ'ল, তাৰ সাত ছদিনৰ জিম্মা দিয়া হৈছিল, তাৰপিছত পাঁচদিনৰ দিনাখনেই সেই বশিষ্ঠ থানাত যুটীয়া আৰক্ষী আয়ুক্তই সেইটো সংবাদ মাধ্যমৰ আগত ক'লে যে যি আকাশ চৌধুৰী আছিল, আকাশ চৌধুৰীয়ে হত্যা কৰিলে আৰু যিখিনি মটিভ আছিল, যি কাৰণে হত্যা কৰিলে, সেই কথাখিনি তেওঁলোকে তদন্তৰ খাতিৰত ৰাজহুৱা নকৰে বা ৰাজহুৱা কৰিব তেওঁলোকে বিচৰা নাই। কিন্তু আজি যেতিয়া আদালতত হাজিৰ কৰোৱা হ'ল, 14 দিন ন্যায়িক জিম্মা শেষ হ'ল, তাৰপিছত আজি চি জি এমত হাজিৰ কৰোৱা হ'ল, তাৰপিছত ওলাই যাওঁতে এনেধৰণে এটা বিস্ফোৰক ক'লে যে তেওঁ হত্যা কৰা নাই, আৰক্ষীয়ে তেওঁক অত্যাচাৰ কৰিছিল, তেওঁ ভৰি দি এনেধৰণে তেওঁক অত্যাচাৰ কৰিছিল যে তেওঁ খোজকাঢ়িব পৰা নাছিল, আৰু তেওঁ হত্যা কৰা নাই, তেওঁ ল'ৰা ছোৱালীৰ শপত খাই তেওঁ কৈছিল যে মই শপত খাই কৈছোঁ যে মই হত্যা কৰা নাই। আৰু এই ধৰণৰ বহুকেইটা প্ৰশ্ন এতিয়া প্ৰাঞ্জল উত্থাপন হৈছে। ঋত্বিক, প্ৰশ্ন উত্থাপন হৈছে, আৰক্ষীও হয়তো এতিয়া দুধুৰ মুধুৰত পৰিব, কাৰণ আৰক্ষীয়ে প্ৰথম অৱস্থাততো আকাশৰ পৰা সকলো কথা ওলাই লোৱা বুলিয়ে ক'লে, এতিয়া আকাশে আকৌ নতুন ভাষ্য দিছে যে তেওঁ এই সমগ্ৰ ঘটনাৰ সৈতে জড়িত নহয়। মানে আৰক্ষীৰ সমগ্ৰ তদন্ত প্ৰক্ৰিয়া লৈ এতিয়া বহুকেইটা প্ৰশ্ন হৈছে। কিন্তু চাওক প্ৰাঞ্জল, এতিয়া অকল তদন্ত প্ৰক্ৰিয়াই নহয়, বহুকেইটা প্ৰশ্ন আহিছে। আৰক্ষীয়ে গোটেই ঘটনাটো গাপ দিব বিচাৰিছে নেকি? আৰক্ষীয়ে গোটেই ঘটনাটোৰ তদন্ত কৰিব বিচৰা নাই নেকি? আৰু যদি তদন্ত কৰিছে, সেই তদন্তটো ভালকৈ কৰা নাই নেকি? বহুখিনি প্ৰশ্ন এনেধৰণে আহে। আৰু যদি আমি প্ৰথমৰ পৰা যেতিয়া ঘটনাটো আৰম্ভ হৈছিল, সেই যেতিয়া দুয়োগৰাকী বয়োজ্যেষ্ঠৰ মৃতদেহ উদ্ধাৰ হৈছিল, সেই সময়ছোৱাৰ পৰা আৰম্ভ হৈছিল যে কোনো নাথাকে ইয়াত, গুৱাহাটীত কোনো নাথাকে, তেওঁৰ দুইগৰাকী কন্যা এগৰাকী ৰাজ্যৰ বাহিৰত থাকে, এগৰাকী দেশৰ বাহিৰত থাকে, তেওঁলোক ইয়াত নাহে। ইয়াত কেয়াৰটেকাৰ হিচাপে আকাশ চৌধুৰী আৰু তেওঁৰ পত্নী থাকে, পুতু দাস, আৰু তেওঁলোকেই গোটেই চোৱা চিতা কৰি থাকে, ইমান বছৰে তেওঁলোকে কৰি আছিল, প্ৰায় 20 বছৰ তেওঁলোকে কৰি আছিল। আৰু ইয়াত এই বহুখিনি প্ৰশ্ন তেতিয়া উত্থাপন হৈছিল, কিন্তু আৰক্ষীয়ে যেতিয়া আমাক সেই ভাষ্যটো দিলে যে হয় আকাশ চৌধুৰীয়ে সেইটো স্বীকাৰ কৰিছে যে হত্যা কৰিছিল, আৰু তেওঁলোকে সেই মটিভটো আমাক কোৱা নাছিল, কৈছে আমি ৰাজহুৱা কৰিব নোৱাৰোঁ, তো বহু প্ৰশ্ন ইয়াত আছে যে আৰক্ষীয়ে তদন্ত ভালকৈ কৰা নাই, হয় আৰক্ষীয়ে কাৰোবাৰ হৈ তেওঁলোকে লুকুৱাইছে গোটেই তদন্তটো, হয় আৰক্ষীয়ে তদন্ত কৰিব বিচৰা নাই, বহু প্ৰশ্ন ইয়াত আছে এতিয়া। নিশ্চয় বহু প্ৰশ্ন আছে ইয়াত, আৰু আমি এই নুবুজা সাঁথৰৰ উত্তৰ উলিয়াবলৈ চেষ্টা কৰিম যে সমগ্ৰ প্ৰক্ৰিয়াটো, সমগ্ৰ এই যি ঘটনা সংঘটিত হ'ল, সেই ঘটনাই ৰাজ্যক অপাই গৈছিল আৰু এনেধৰণৰ বিশ্বাসী মানুহৰ অভাৱক লৈও বহুতে মত পোষণ কৰিছিল। এই বিশ্বাসী মানুহৰ অভাৱক লৈ যিখিনি মত পোষণ কৰা হৈছিল, তাত সাৰ পানী যোগাইছিল কিন্তু একমাত্ৰ আকাশ চৌধুৰীয়ে। এতিয়া আকাশ চৌধুৰীয়ে কথা সলাইছে, আৰক্ষীয়ে অতি সূক্ষ্মভাৱে এই বিষয়বোৰ চোৱাটো প্ৰয়োজন, নিৰপেক্ষভাৱে আৰু দ্ৰুতগতিত চোৱাটো প্ৰয়োজন, আৰু ইয়াৰ আঁৰৰ প্ৰতিটো দিশ জনসাধাৰণৰ সন্মুখলৈ অনাটোও প্ৰয়োজন, আৰু তেতিয়াহে হয়তো জনসাধাৰণ আশ্বস্ত হ'ব পাৰিব। ধন্যবাদ জনাইছোঁ ঋত্বিক, আপোনাক এইখিনি তথ্যৰ বাবে। পৰৱৰ্তী সময়ত পুনৰ যোগাযোগ স্থাপন কৰিম। আমি কৈছোঁ আপোনালোকক এই সমগ্ৰ ঘটনাটোৰ বিষয়ে, ৰাজ্যক অপাই যোৱা বেলতলাৰ ডাবল মাৰ্ডাৰে নতুন ৰূপ লৈছে, বৰুৱা দম্পতীক হত্যা কৰা নাই বুলি আদালতত চাঞ্চল্যকৰ মন্তব্য কৰিলে অভিযুক্ত আকাশ চৌধুৰীয়ে। আৰক্ষীৰ অকথ্য নিৰ্যাতনৰ বাবেহে হত্যা কৰা বুলি কৈছিল আকাশে। আৰক্ষীৰ প্ৰহাৰত আনকি খোজকাঢ়িব নোৱাৰা অৱস্থা হৈছিল আকাশৰ, যাৰ বাবে হেনো তেওঁ মিছা মাতিবলৈ সেই সময়ত বাধ্য হৈছিল। এতিয়া কোন সঁচা কোন মিছা,
সন্তানৰ শপত খাই এতিয়া বৰুৱা দম্পতি হত্যা কৰা নাই বুলি অভিযুক্ত আকাশ চৌধুৰীয়ে স্পষ্টভাৱে জানিবলৈ দিছে। উল্লেখযোগ্য যে বৰুৱা দম্পতি হত্যা কৰাৰ অভিযোগত আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছিল এইগৰাকী কেয়াৰটেকাৰ আকাশ চৌধুৰীকে, আৰু সেই সময়ত আকাশে ভাষ্যও দিছিল যে তেওঁ এই হত্যাৰ লগত জড়িত। কিন্তু এতিয়া তেওঁ কৈছে যে একমাত্ৰ আৰক্ষীৰ প্ৰহাৰৰ বাবেহে তেওঁ তেতিয়া মিছা মাতিবলৈ বাধ্য হৈছিল আৰক্ষীৰ প্ৰহাৰৰ পৰা ৰক্ষা পাবলৈ। আদালত চৌহদত অভিযুক্ত আকাশে দিয়া এই বিস্ফোৰক মন্তব্যৰ পিছতেই স্বাভাৱিকতেই মহানগৰ আৰক্ষীও এতিয়া বিপাঙত পৰিছে। আৰু ইয়াৰ লগে লগে সময় হৈছে আজিৰ প্ৰাইম শ্ব'ৰ পৰা বিদায় লোৱাৰ। নমস্কাৰ।